ওম নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি কেতু দেৱতাৰ মহাদশাৰ ওপৰত আলোচনা কৰিম আৰু আগন্তুক ভাগত কেতু দেৱতাৰ মহাদশাত অন্য গ্ৰহৰ অন্তৰ্দশা কেনে ৰিজাল্ট দিব তাৰ ওপৰত আলোচনা কৰিম চাওক মানুহৰ মনত এটা ভয়টো আছে যে ৰাহু কেতুৰ মহাদশা মানে অনিষ্ট ফলদায়ক তাৰ মাজত আকৌ টিপাপ নম্বৰ এটা কিবা এটা সোমাই দিব আৰু ভয়ংকৰ হৈ যাব সব কেতু আৰু ৰাহু দেৱতাও ভাল ৰিজাল্ট দিয়ে কিন্তু কুস্তিখনত প্লেসমেন্ট চাই লব প্লেসমেন্টৰ একৰ্ডিংলি তেওঁলোকে ৰিজাল্ট দিয়ে মহাৰথী পৰাশৰৰ মতে কেতু দেৱতাৰ কোনো দৃষ্টি নাই আৰু কেতু দেৱতা বৃশ্চিক ৰাশিত আৰু কোনো শাস্ত্ৰকাৰৰ মতে ধনু ৰাশিত উচ্চ হয় আৰু মনত ৰাখিব যে ৰাহু যিটো ভাৱত থাকে তাৰ অপোজিট ভাৱত কেতু দেৱতাৰ উচ্চ হয় বা তুংগ হয় ঠিক আছে আৰু কেতু দেৱতাৰ মূল ত্ৰিকোণ ৰাশি হল ধনু ৰাশি আৰু কেতু দেৱতাৰ সাধাৰণ ৰাশি হল মীন ৰাশি ঠিক আছে মানে কেতু দেৱতাৰ নিজৰ ৰাশি হল মীন ৰাশি আৰু জন্ম সময়ত যদি কেতু দেৱতা যদি ধনু ৰাশিত থাকে যদি বৃশ্চিক ৰাশিত থাকে বা মীন ৰাশিত থাকে বা কেন্দ্ৰত যদি থাকে বা কোণত যদি থাকে বা 11 হাউসত যদি থাকে তেনেহলে বা শুভ গ্ৰহৰ লগত যদি কেতু দেৱতা যদি ডিসপজিটেড থিওৰি মতে শুভ গ্ৰহৰ ৰাশিত যদি থাকে আৰু সেই শুভ গ্ৰহটো যদি কুস্তিখনত ক'বাত ভাল জায়গাত প্লেস হৈ থাকে ঠিক আছে তেনেহলে কি হ'ব আৰু শুভ গ্ৰহৰ যদি কেতুৰ ওপৰত দৃষ্টি থাকে তেনেহলে কেতুৰ মহাদশা কালত জাতকে যথেষ্টখিনি মানসিক সুখ তেও যিটো অঞ্চলত থাকে সেই অঞ্চলত তেও প্ৰভুত্ব থাকিব সেই দেশত সেই ৰাজ্যত জাতকৰ মানে মনত চাব যে স্থান কাল ভেদ পাত্ৰবোৰ চাই ল'ব সেই জায়গাত তেনে জাতক বা জাতিকাৰ অধিকাৰ বৃদ্ধি হয় পুত্ৰ আৰু যান বাহনৰ লাভ হয় তেনে জাতকৰ ঘৰ আদি নিৰ্মাণ হয় কেতুৰ মহাদশাত আৰু কেতুৰ শুভ দশাত কি হয় জাতকৰ বিদেশৰ লগত যদি কিবা কৰ্ম কৰে বিদেশৰ লগত যদি সম্বন্ধ থাকে বা বিদেশী মানুহৰ পৰা তেও যথেষ্টখিনি লাভৱান হয় আৰু সাহায্য লাভ কৰে বিদেশী মানুহৰ পৰা আৰু বিদেশৰ পৰা যথেষ্টখিনি লাভৱান হয় তেনে জাতকৰ শত্ৰু কম হয় এই কেতুৰ মহাদশাত ঠিক আছে কৰ্মত যথেষ্টখিনি লাভৱান হয় আৰু কেতু যদি জাতকৰ বা জাতিকাৰ লগ্নৰ পৰা তৃতীয় ষষ্ঠ আৰু 11 হাউসত যদি থাকে তেনেহলে যথেষ্টখিনি শুভ ফল লাভ কৰে যাক আমি ত্ৰিশদায়ী ভাৱ বুলি কওঁ তৃতীয় ষষ্ঠ আৰু একাদশত থাকিলে জাতকে যথেষ্টখিনি শুভ ফল লাভ কৰিব আৰু কেতু দেৱতা যদি মিত্ৰ ৰাশিৰ নৱাংশত যদি থাকে তেনেহলে মহাদশা পিৰিয়ডৰ প্ৰথম ভাগত যথেষ্টখিনি শুভ ফল লাভ কৰিব কিন্তু তাৰ নেক্সট যিটো ভাগ আহিব তেনে মধ্য ভাগত কি হ'ব জাতকৰ ভয় আৰু সংকটৰ মাজেৰে দিনবোৰ পাৰ কৰিব লাগিব আৰু ভয় আৰু সংকটৰ সম্ভাৱনা থাকে কেতু দেৱতা যদি লগ্নৰ পৰা সেকেন্ড হাউস 8 হাউস বা 12 হাউসত যদি থাকে তেনেহলে জাতকৰ ভ্ৰমণ বেকাৰ যাব ভ্ৰমণ ব্যৰ্থ হ'ব ভ্ৰমণত কোনো লাভৱান নহ'ব আৰু অযথা ভ্ৰমণ কিছুমান হ'ব জাতকে অপমানৰ মুখ দেখা পাব হাৰ্টৰ বেমাৰ হয় স্ত্ৰী পুত্ৰৰ পৰা তেও কষ্ট পাব আৰু য'ত থাকে যিটো স্থানতে নাথাকক কিয় বা যিটো পদবীতে নাথাকক কিয় তাৰ পৰা তেও ডিমোশন হয় সেই জায়গাৰ পৰা তেও আঁতৰি যাবলগীয়া হয় এই কেতুৰ মহাদশাত সেইকাৰণে কেতু দেৱতাৰ প্ৰেডিকশ্যনটো চাই ল'ব যে কেতু দেৱতা ক'ত প্লেস হৈ আছে আৰু কেতু দেৱতাৰ কোন ৰাশিত আছে সেই ৰাশিৰ অধিপতি ক'ত আছে কেতু দেৱতা কোন গ্ৰহই দৃষ্টি দি আছে কেতু দেৱতাই কোন গ্ৰহৰ লগত যুতি বান্ধি আছে
এই আটাইবোৰ দিশ চাব কেতু দেৱতাৰ নৱাংশ কুষ্ঠিত কোন গ্ৰহৰ দশা অংশত আছে এই আটাইবোৰ দিশ চোৱাৰ পিছতহে আমি কেতু দেৱতাৰ ৰিজাল্টৰ ওপৰত শুদ্ধভাৱে প্ৰেডিকশ্যন দিব পাৰিম আৰু মনত ৰাখিব যে কেতু দেৱতাৰ বলাবল চাবলৈ নাপাহৰিব কেতু দেৱতাৰ ধৰ্ম চাবলৈ নাপাহৰিব এই আটাইবোৰ দিশ চাই লৈ কেতু দেৱতাৰ যেতিয়া মহাদশা পৰিব কি ৰিজাল্ট দিব আমি কোনো জ্যোতিষীৰ ওচৰত নোযোৱাকৈও চাব পাৰিম ঠিক আছে আৰু আপোনালোকে এইটো নিজৰ লগত এপ্লাই কৰিব আপোনাৰ ঘৰৰ সকলো ব্যক্তিৰ লগত এপ্লাই কৰিব চাব ভাল ৰিজাল্ট আহে মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ